Morning, dear students. Welcome to the Assamese class once again. Tumalukok moi aragor class to grammaror eta chapter porhai asilu aru chapter tu naam asile karta karma aru kriya subject object and verb. Hetu agote already ami karta aru karmor bishoye porhisu ebar ami revision korilo next kriya tu porhar agote. कर्ता हुसे वाक्य जो काम तो करे हिये हुसे कर्ता आमि डेफिनेशन पाइसु तेने कोइ जिये वाक्यर जिये काम तो करा बुझाय हिये कर्ता जेने फॉर एग्जांपल कमले किताब पढ़िसे इयात पढ़ा काम तो कमले करि आसे कारणे कमल कमल शब्द तो हब वाक्यटोर कर्ता ठीक तेने कोई हागरिकाय बिहु नाचिसे एई वाक्यटोत बिहु नाचा काम तो हागरिकाय करिसे गतिके हागरिका पदटो हब कर्ता माने वाक्य एटा जुने काम तो करा बुझाय हिये कर्ता तेने को मय तोमालोकक रिविजन कराइसिलु क्लासटो फुटिसिलु तोमालके पारिसिला पाहरी ना जाबा हेकारने मय आको एबार रिविजन कराइ दिसु तार पिसत आमी पाइसिलु कर्म कर्म माने कर्ताए जार ऊपर निर्भर करी काम तो करे वाक्यटोर हेई अंशटोके कर्म बुली कय फॉर एग्जांपल मय भात खालू ए मोरसे खुआ काम तो किहक लय पेले सम्पूर्ण होइसे भातक लय पेले गतिके भात तो हब तार कर्मपद तोमालोकक मय रिविजन कराइसिलु मेकुरिये मास खाय বা খালে এনেকে সুধিছিলো তোমালোকে পাৰিছিলা আৰু মই কৰ্মপদ হিচাপে কিছুমান শব্দ দি দিছিলো বান্দৰ মাছ তাৰপিছত টেবল চৰাই তাৰ কৰ্মপদ হিচাপে ব্যৱহাৰ কৰি পেলাই তোমালোকক মই বাক্য সাজিব দিছিলোঁ কাৰণ তেনেকুৱা ধৰণৰ বস্তু আহিব পাৰে তেতিয়া তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হৈ থাকিলে ভাল গতিকে তোমালোকে পাৰিছিলা আৰু নোৱাৰাবিলাকক মই বুজাই দিছিলোঁ এইখিনিতে কৰ্ম হিচাপে প্ৰয়োগ কৰিব কওঁতে কিন্তু তোমালোকর মাজর কিছুমানে ভুল করেছিলা কর্মর সলনি তোমালোকে কর্তা হিসাবে প্রয়োগ করে দিছিলা এইটো বহুত ডাঙর ভুল হব আর সেইকাৰণেই মই কৰিব দিছিলোঁ গতিকে কর্ম হিসাবে ব্যবহার কেনেকৈ কৰিব লাগে মই ইয়াৰ আগৰ ক্লাসটো তোমালোকক শিকালো এতিয়া কর্তা আৰু কৰ্মৰ বিষয়ে আমি পঢ়িলো আজি আমাৰ আলোচনাৰ বিষয়টো হৈছে ক্রিয়াপদ যদিও এইটো মাত্ৰ এটা পেজৰ এটা লেসন হয় তথাপি কিন্তু লেসনটোৰ গুৰুত্ব বহুত বেছি সেইকাৰণে মই বেছি স্পীডত নগৈ এটা এটা দিনত এটা এটা টপিক লৈ পেলাই বুজাইছোঁ আজি মই তোমালোকক ক্ৰিয়াপদটোৰ বিষয়ে কওঁ ক্ৰিয়া হৈছে আমি বাক্যত যেতিয়া ব্যৱহাৰ কৰোঁ তাত থকা যিটো পদে কোনো এটা কাম কৰা বা হোৱা আনহাতে নকৰা বা নোহোৱা বুজাই সেইটোকে ক্ৰিয়াপদ বুলি কোৱা হয় উদাহৰণস্বৰূপে তুমি পঢ়ি আছা ইয়াতে পঢ়ি আৰু আছা এই দুটা হ'ব ক্ৰিয়াপদ কাৰণ সিহঁতৰ দ্বাৰাই কামটো যে কৰি থকা হৈছে সেই কথাটো আমি বুজি পাইছোঁ ইংলিছত আমি ক্ৰিয়াপদক ভাৰ্ব বুলি কওঁ আৰু ভাৰ্বক ইংলিছত কি কোৱা হয় যে একশ্যন ৱৰ্ডছ অৰ দ্য ডুয়িং ৱৰ্ডছ আৰ কল ভাৰ্বছ গতিকে অসমীয়াত ঠিক তেনেকৈ যি পদে কোনো কাম কৰা বা হোৱা নকৰা বা নোহোৱা বুজায় তাকে ক্ৰিয়াপদ বুলি কোৱা হয় এটা বাক্যত তোমালোকক মই একেবাৰে আৰম্ভণিতে সুধিছিলোঁ যে কেইটা অংশ প্ৰধান ভাগ থাকে তোমালোকে পাৰিছিলা ইংলিছতে কৈছিলা ছাবজেক্ট এণ্ড প্ৰেডিকেট যাক অসমীয়াত কোৱা হয় উদ্দেশ্য আৰু বিধেয় গতিকে উদ্দেশ্য আৰু বিধেয় ভাগটো থাকে তাৰ উপৰিও এই উদ্দেশ্য আৰু বিধেয় ভাগত ভাগ কৰাৰ উপৰিও আমি বাক্যক আৰু তিনিটা অংশত অংশ পাওঁ বাক্যটোৰ ভিতৰত আৰু সেই তিনিটা অংশই আমাৰ লেচনটোৰ নাম কৰ্তা কৰ্ম আৰু ক্ৰিয়া এতিয়া এই যে কৰ্তাপদটো সদায় বাক্যৰ উদ্দেশ্যৰ ভাগত থাকে আৰু কৰ্ম আৰু ক্ৰিয়াপদটো থাকে বিধেয়ৰ ভাগত ইয়াতে তোমালোকক দিছেই বিনাই নাচিছে এতিয়া আমি সুধিলেও বাক্যটোৰ পৰা উত্তৰ নোলাব কেনেকৈ নাচিছে বুলি ক'লে উই কেনট গিভ দ্য ৰিপ্লাই ফ্ৰম দ্য চেণ্টেন্স বিকজ দ্য চেণ্টেন্স ইজ বিনাই নাচিছে কাৰণ চেণ্টেন্সটো হৈছে বিনাই নাচিছে হা গতিকে
তারপর আমি উত্তর হিসাবে একো অংশই নাপাও, কি নাচিছে, কেনেকৈ নাচিছে, নাথিং ইজ মেনশন দেয়ার ইন দ্যাট সেন্টেন্স। সেইকাৰণে আমি কৰ্মটো উলিয়াব নোৱাৰোঁ, গতিকে সি কৰ্মহীন বাক্য। তোমালোকে কেতিয়াও নাভাবিবা যে বাক্যত কৰ্তা, কৰ্ম, ক্ৰিয়া গোটেইকেইটা প্ৰেজেণ্ট থাকিবই লাগিব। আমাক দেখুৱাইছে ইয়াতে এক্সাম্পলত, এই প্ৰথম বাক্যটোত বিনাই নাচিছেটোত তাত কৰ্ম নাই, গতিকে সি কৰ্ম নথকাকৈ এটা বাক্য হৈছে। ছেকেণ্ড চেণ্টেন্সটো চোৱা, মায়ে ভাত ৰান্ধিছে। ইয়াত প্ৰত্যেকটো আছে, কৰ্তা মানে যোনে কাম কৰি আছে সেইটো হৈছে মায়ে, তাৰপিছত যি পদটোৱে আমাক কাম কৰা বা হোৱা বুজাইছে সেইটো হৈছে ৰান্ধিছে, সেইটো ক্ৰিয়াপদ। আকৌ মায়ে ৰান্ধা কামটো কিহৰ ওপৰত নিৰ্ভৰ কৰি হৈছে ভাত, গতিকে ভাতটো হৈছে কৰ্ম। তাৰপিছত এইফালে আহা, থাৰ্ড চেণ্টেন্সটো চোৱাচোন, একচুৱেল চেণ্টেন্সটো হৈছে এইফালে আহা। এইফালে আহা বুলি কওঁতে তাত কিন্তু ছাবজেক্ট হৈছে তুমি, কিন্তু তুমি মেনশ্যন নকৰাকৈ আমি এইফালে আহা বুলি কওঁতে বুজি পাইছোঁ, সেইকাৰণে তুমি পদটো ব্ৰেকেটৰ ভিতৰত ৰখা হৈছে। গাখীৰ বগা, গাখীৰ বগা বুলি কওঁতে গাখীৰ যে বগা হয় সেই কথাটো আমি জানো, বুজি পালোঁ, অৰ্থ কমপ্লিট হৈ গৈছে। সেইকাৰণে আমি চেণ্টেন্সটোৰ বা বাক্যটোৰ শেষত ক্ৰিয়াপদ হয়টো নলগাওঁ। গাখীৰ বগা হয় বুলি ক'লে শুনিবলৈ অসুৱলাহে হয়, তাৰ সলনি গাখীৰ বগা বুলি কওঁতে অৰ্থও সম্পূৰ্ণ হৈ যায় আৰু শুনিবলৈও ভাল লাগে। এতিয়া কিন্তু আমাক যদি পৰীক্ষাত গাখীৰ বগা এই বাক্যটো দি পেলাই তোমালোকক যদি কয়, তলৰ বাক্যটোৰ পৰা কৰ্তা, কৰ্ম আৰু ক্ৰিয়া বিচাৰি উলিওৱা, তেতিয়াহ'লে তোমালোকে কিন্তু হয় পদটো যে, হয় ক্ৰিয়াপদটো যে লাগি আছে, সেইটো ঠিক যেনেকৈ তোমালোকক কিতাপত দি পেলাই দেখুৱাইছে তেনেকৈ ব্ৰেকেটৰ ভিতৰত দি পেলাই দেখুৱাব লাগিব। তাৰপিছত আহিছে শিক্ষকে ছাত্ৰক ব্যাকৰণ পঢ়াইছে। ইয়াতে কোনে কামটো কৰিছে? শিক্ষকে, গতিকে শিক্ষকেটো হ'ল কৰ্তা। তাৰপিছত আহিলে কাক পঢ়াইছে? ছাত্ৰক। কি পঢ়াইছে? ব্যাকৰণ। গতিকে আমি যেতিয়া উত্তৰ পাইছোঁ সেই অংশটোৰ পৰা দুটা কৰ্ম আছে ইয়াত, ছাত্ৰক আৰু ব্যাকৰণ, গতিকে কৰ্ম আছে এইটো বাক্যত আৰু পঢ়াইছেটো হৈছে ক্ৰিয়াপদ। তাৰপিছত আহিলে মোহনে ভায়লিন বজাইছে। কোনে বজাইছে? মোহনে। মোহনে কামটো কৰিছে কাৰণে মোহন কৰ্তা। তাৰপিছত বজাইছেটোৱে কাম এটা কৰা বুজাইছে কাৰণে বজাইছেটো ক্ৰিয়াপদ। তাৰপিছত কি বজাইছে সুধিলে আমি বাক্যটোৰ এটা অংশ উত্তৰ হিচাপে পাওঁ, সেইটো হৈছে ভায়লিন, সেইটো কাৰণে ভায়লিনটো হৈছে কৰ্মপদ। গতিকে আজি এইটো লেচনটোৰ পৰা, গোটেইখিনি ৰিভিজনৰ পৰা আৰম্ভ কৰি ক্ৰিয়াপদলৈকে আমি কি কি শিকিলোঁ? এটা বাক্যত কৰ্তা, কৰ্ম আৰু ক্ৰিয়া থাকে। কোনো এটা বাক্যত যিয়ে কামটো কৰা বুজায় সিয়ে কৰ্তা। কৰ্তাই যাক আধাৰ হিচাপে লৈ ক্ৰিয়া কৰে সিয়ে কৰ্ম। কোনো কাম কৰা বা নকৰা অথবা হোৱা বা নোহোৱা আদি বুজোৱা পদক ক্ৰিয়া বোলে। এই গোটেই কথাখিনি আজি আমি শিকিলোঁ। এতিয়া তোমালোকক মই অলৰেডি ক্লাছত এই কুৱেশ্যন দুটা ৰিভিজন কৰাইছিলোঁ যেন লাগিছে মোৰ। এক নম্বৰত আমাক সুধিছে ভুল নে শুদ্ধ কোৱা, একেটা বাক্যত কৰ্তা, কৰ্ম আৰু ক্ৰিয়া থাকে, এইটো শুদ্ধ বাক্য। তাৰপিছত সুধিছে যিয়ে কামটো কৰে সেই কৰ্ম, দেট ইজ ৰং, যিয়ে কামটো কৰে সেইটো কৰ্তা, কৰ্ম নহয়, গতিকে সেইটো অশুদ্ধ বাক্য। নম্বৰ গড সুধিছে আমাক যিয়ে কোনো কাম কৰা নকৰা বা হোৱা নোহোৱা বুজায় সিয়ে ক্ৰিয়া, এণ্ড ডেট ইজ ৰাইট, ক্ৰিয়াপদ কাক বোলে? যি পদে কোনো কাম কৰা বা হোৱা নকৰা বা নোহোৱা বুজায় তাকে ক্ৰিয়াপদ বোলে। আজি এক নম্বৰটোলৈকে আলোচনা কৰি দিলোঁ। বাকী তোমালোকে যিখিনি বস্তু মই গুগল ক্লাছৰুমত দিম এজ হোমৱৰ্ক অৰ এজ ষ্টাডি মেটেৰিয়েল, সেইখিনি চাই ল'বা। আৰু তোমালোকৰ মই ইয়াৰ আগৰ ক্লাছটোৰ চিৰিয়াখানা দৰ্শনৰ ষ্টাডি মেটেৰিয়েলখিনি দিয়া নাছিলোঁ কাৰণে মই দি দিছোঁ, সেইখিনিও তোমালোকে চাই ল'বা। অ'কে, ঠিক আছে। আৰু পিছত এইটো চেপ্টাৰৰ পৰাই যদি কিবা নুবুজা বস্তু থাকে তেতিয়াহ'লে ডেফিনেটলি আমাৰ নেক্সট লাইভ ক্লাছত তোমালোকে মোক কুৱেশ্যন কৰিবা, মই বুজাই দিম। অ'কে, চ' পঢ়িবা লেচনটো। আৰু ভিতৰৰ পৰা যে কুৱেশ্যন আহিব মই কৈছোঁৱে তোমালোকক, অলৰেডি প্ৰেক্টিছ কৰাইছোঁ কেনেকৈ পদবোৰ কৰ্ম হিচাপে প্ৰয়োগ কৰিব পাৰি, আৰু তোমালোকক ফিল ইন দ্য ব্লেংকত কৰ্মপদ বহোৱা বুলি আহি যাব পাৰে। গতিকে এই লেচনটো ধুনীয়াকৈ কনচেপ্টটো ক্লিয়াৰ কৰি ৰাখিবা। আৰু এইটো লেচন বহুত ইম্পৰ্টেণ্ট হয়, তোমালোকে 9-10 পোৱালৈকে এই লেচনটো গুৰুত্ব আছে, গতিকে সেই কথাটো জানি পেলাই গোটেই কনচেপ্টটো ক্লিয়াৰ ৰাখিবলৈ চেষ্টা কৰিবা। আজি ক্লাছটো আমি ইমানতে শেষ কৰোঁ। অ'কে, থেংক ইউ অল ফৰ এটেণ্ডিং দ্য ক্লাছ, বাই বাই।